হেল্ল' ৰাইজ, কেনে আছে? আজি মই আপোনালোকলৈ লৈ আহিছোঁ এটা ৰিচেণ্ট ফেক্ট। সেইটো হ'ল এই ফটোখন চাওক। এই ফটোখন চাই আপোনালোকে নিশ্চয় মন কৰিছে চাগে যে বৰ্তমান সময়ত দুৰ্নীতিগ্ৰস্ত বিষয়া, কৰ্মচাৰী আদিবোৰক ঘোষ লোৱাৰ অপৰাধত ধৰি আছে। আৰু ফেচবুকত ভাইৰেল হোৱা কিছুমান পোষ্ট, যে মানে ফটোবিলাকত আমি দেখা পাইছোঁ যে এই দুৰ্নীতিগ্ৰস্ত বিষয়া কৰ্মচাৰীবিলাকক যেতিয়া ধৰা হয়, যেতিয়া ধৰি থকা হয়, স্পটত যেতিয়া ধৰা হয়, তেতিয়া তেওঁলোকৰ কাষতে এটা গুলপীয়া কালাৰৰ জুলীয়া পদাৰ্থ আমি দেখিবলৈ পাওঁ। আৰু বহুতে এতিয়া মানে আচৰিত পাইছে, এই বস্তুটো কি, সেই গুলপীয়া পদাৰ্থটো কি কি বস্তু হয়, সেইটোৰ বিষয়ে বহুতে জানিব বিচাৰিছিলে। আনকি মোৰ এগৰাকী ছাবস্ক্ৰাইবাৰ নাম মাধুৰ্য শইকীয়া, মাধুৰ্য শইকীয়াও মোক মোৰ ভিডিঅ'ত কমেণ্ট কৰি জনাইছিল যে সেই বস্তুটো কি, সেইটোৰ বিষয়ে জানিব বিচাৰিছিলে। মই তেখেতক কমেণ্টতে উত্তৰ নিদি এই ভিডিঅ'টোৰ জৰিয়তে উত্তৰটো দিওঁ বুলি ভাবিলোঁ, যাতে ফেক্টটো আপোনালোক সকলোৱে গম পায় তেওঁৰ লগতে। তেনেহ'লে বলক আমি আগবাঢ়ো ফেক্টৰ দুনিয়ালৈ। একদম চিম্পল ভাষাত একদম সহজভাৱে বুজিবলৈ হ'লে, এটা পাউডাৰ আছে, সেই পাউডাৰটোক কোৱা হয় ফিনম ফেলিচ, ফিনম ফেলিচ, ফিনলম ফেন্থ্ৰাক্স, ফিনম ফেলিচ, ফিনফ্লিন, এতিয়া আহিছে এইটো নামটো, পঢ়ি লওক এইটো মানে এই ফিনফ্লিন যিটো মানে পদাৰ্থটো, মানে পাউডাৰটো, সেই পাউডাৰটো নোটবিলাকৰ ওপৰত লগাই দিয়া হয়। সেই নোটটো গৈ যিজন ঘোষ খোৱা অফিচাৰ আছে, সেই মানে ঘোষ ল'ব যিজন অফিচাৰে, সেই অফিচাৰজনক দি দিয়া হয়। সেই অফিচাৰজনে যেতিয়া ল'ব সেই টকাখিনি, লওঁতে কি হ'ব, তেওঁৰ হাতত সেই পদাৰ্থটো লাগিবতো, ফিনফ্লিন নামটো আহিছে এতিয়া, সেই ফিনফ্লিন পদাৰ্থটো লাগিব। লগাৰ পিছত তেওঁৰ হাতখন হেৰি হৈ যাব, মানে হাতখনটো অলপ হ'লে লাগিব। তেতিয়া সেই হাতখন ছডিয়াম হাইড্ৰক্সাইড বা ছডিয়াম কাৰ্বনাইটযুক্ত জুলীয়া পদাৰ্থত জুবুৰিয়াই দিয়া হয়। সেই হাতখন জুবুৰিয়াই দিয়াৰ পিছত সেই যিখিনি জুলীয়া পদাৰ্থ, সেই পদাৰ্থটোৱে আপোনাৰ পিংক কালাৰ লৈ ল'ব, গুলপীয়া কালাৰ লৈ ল'ব, আৰু তাতে মানে প্ৰমাণিত হৈ যাব যে এইজনে মানে ঘোষ লৈছিলে। গতিকে আপোনাকো যদি কোনোবাই, কোনোবা বিষয়া কৰ্মচাৰী আপোনাৰ পৰা টকা বিচাৰিছে বা ঘোষ বিচাৰিছে কিবা কাম কৰি দিয়াৰ বাবদ, তেনেহ'লে আপুনিও লগে লগে একশ্যন ল'ব পাৰে। আপুনি যোগাযোগ কৰিব পাৰে দুৰ্নীতি নিবাৰণ বিভাগলৈ, আৰু তেওঁলোকে আপোনাক যিমান ঘোষ বিচাৰিছে আপোনাৰ পৰা বেলেগে, সেই দুৰ্নীতিগ্ৰস্ত বিষয়া বা কৰ্মচাৰীজনে সিমানখিনি টকা তেওঁলোকে আপোনালোক প্ৰভাইড কৰিব, আৰু সেইখিনি ফিনফ্লিনযুক্ত টকা হ'ব যিখিনি আপুনি তেওঁলোকক দিব লাগিব। আৰু তাৰ পিছৰ প্ৰচেছখিনি মই আগতে উল্লেখ কৰিছোঁৱেই কি হয়গৈ। এনেবোৰ পদক্ষেপৰ কাৰণে আমি প্ৰথমতে ধন্যবাদ জ্ঞাপন কৰিব লাগিব দুৰ্নীতি নিবাৰণ বিভাগলৈ আৰু অসম পুলিচলৈ, কাৰণ তেওঁলোকৰ এই পদক্ষেপৰ কাৰণে বহুতকে সকাহ দিছে। মানে এতিয়া চাওক, মানে ঘোষ চোচবিলাক অলপমান মানে মানুহে ল'বলৈ ভয় কৰা হৈ গৈছে, আৰু বহুতে, বহুত দুখীয়া দুখীয়া মানুহ থাকে, তেওঁলোকে মানে কিবা এটা কাম কৰিবলৈ চৰকাৰী বিষয়ে মানে ডাইৰেক্ট ঘোষ দিব লাগে, আৰু ঘোষ দিয়াৰ ফলত কি হয় সেইটো জানেই। আৰু এই পদক্ষেপে তেওঁলোকৰ নিচিনা মানুহবিলাকক বহুত সকাহ দিছে, যিটো সঁচাকৈ আদৰণীয়। তেনেহ'লে আজিৰ ভিডিঅ'টো ইমানেই, পুনৰ লগ ধৰিম এক নতুন ভিডিঅ'লৈ, তেতিয়ালৈ সকলোকে বিদায়।